2008 চনৰ 30 অক্টোবৰ অসমবাসীয়ে কেতিয়াও পাহৰিব নোৱাৰা এটা কলা দিন। সেই দিনটোতে ৰাজ্যৰ ভিন্ন প্ৰান্তত হৈছিল এলানি বোমা বিস্ফোৰণ আৰু এই বোমা বিস্ফোৰণত নিহত হৈছিল প্ৰায় 100 জন নিৰীহ লোক। সমগ্ৰ ঘটনাৰ মূল অভিযুক্ত আছিল এনডিএফবিৰ মুৰব্বী ৰঞ্জন দৈমাৰী। অৱশেষত আদালতে ৰায় দিলে, ৰঞ্জন দৈমাৰীক বিহা হ'ল যাৱজ্জীৱন কাৰাদণ্ড। পিছে আদালতৰ এই ৰায়দানত সুখী নহয় বড়োলেণ্ডৰ একাংশ নেতা। তেওঁলোকে বিচাৰে মুকলি আকাশৰ তললৈ আহক ৰঞ্জন দৈমাৰী। সমগ্ৰ বিষয় সন্দৰ্ভত আজি সজাই আনিছো প্ৰাগ ফোকাছ। নমস্কাৰ, মই আছো আপোনালোকৰ সৈতে ৰিম্পি। অক্টোবৰৰ বিভীষিকাৰ ৰায়দান, ৰঞ্জন দৈমাৰীক যাৱজ্জীৱন কাৰাদণ্ড, পূৰ্বৰ ৰায় বাহাল ৰাখিলে গুৱাহাটী উচ্চ ন্যায়ালয়ে। 2008 চনৰ 30 অক্টোবৰ, কোনে পাহৰিব পাৰিব সেই অভিহক্ত দিনটো? সেই দিনটোতে বিদ্ৰোহী সংগঠন এনডিএফবিয়ে গুৱাহাটীৰ গণেশগুৰি, পাণবজাৰ, কাছাৰী, কোকৰাঝাৰ, বঙাইগাঁও আদি ঠাইত সংঘটিত কৰিছিল এলানি ধাৰাবাহিক বিস্ফোৰণ। গুৱাহাটীত 3টা, বৰপেটা ৰোডত 2টা, বঙাইগাঁৱত 1টা, কোকৰাঝাৰত 2টা বোমা বিস্ফোৰণৰ ফলত 81 জন নিৰীহ লোকৰ মৃত্যু ঘটিছিল, আহত হৈছিল 470 জন লোক। ধাৰাবাহিক বিস্ফোৰণেৰে নিৰীহৰ তেজৰ ফাকু খেলা হত্যাকাৰী অভিযুক্তই শাস্তি পথ বিলম্ব ঘটা দেখি ভুক্তভোগী পৰিয়ালে ন্যায়ৰ আশাত বন্দী হৈ ক্ৰমে আশাহত হৈ পৰিছে। কিন্তু সেই আশা যেন আজি পুনৰ উজ্জীৱিত হ'ল। 30 অক্টোবৰৰ ধাৰাবাহিক বিস্ফোৰণৰ মূল অভিযুক্ত ৰঞ্জন দৈমাৰীৰ যাৱজ্জীৱন কাৰাদণ্ডৰ ৰায় আজি বাহাল ৰাখিলে গুৱাহাটী উচ্চ ন্যায়ালয়ে। আদালততেই গোচৰটোৰ আন 4জন অভিযুক্তক দোষমুক্ত ঘোষণা কৰে। আনহাতে বাকী 10জনক পূৰ্বে বিহা শাস্তি বাহাল ৰাখিলে আদালতে। আদালতে আজি দোষমুক্ত কৰা লোককেইজন হৈছে আনচাই বড়ো, লক্ৰা বসুমতাৰী, ইন্দ্ৰ ব্ৰহ্ম আৰু জয়ন্তী ব্ৰহ্ম। আনহাতে আদালততে ৰঞ্জন দৈমাৰীৰ লগতে অজয় বসুমতাৰী, ৰাজু চৰকাৰ, খৰ্গেশ্বৰ বসুমতাৰী, জৰ্জ বড়ো, ৰাজেন গয়াৰী আৰু বৈশাখী বসুমতাৰীক যাৱজ্জীৱন কাৰাদণ্ড ৰায় বাহাল ৰখাৰ নিৰ্দেশ দিয়ে। অৱশ্যে ৰঞ্জন দৈমাৰীৰ যাৱজ্জীৱন কাৰাদণ্ডৰ ৰায় বাহাল ৰখাৰ বিষয়টোক লৈ বড়ো সমাজত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। বিটিআৰ প্ৰধান প্ৰমোদ বড়োৱে আদালতৰ ৰায়ৰ পাছতেই প্ৰতিক্ৰিয়া আগবঢ়াইছে। বিটিআৰৰ মুৰব্বীগৰাকীয়ে কয়, ৰঞ্জন দৈমাৰী মুকলি আকাশৰ তললৈ অহাটো আমি বিচাৰিছো। অৱশ্যে প্ৰমোদ বড়োৰ এই মন্তব্যই ৰাজ্যজুৰি বিভিন্ন প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে আৰু ইয়াৰ লগে লগে প্ৰাগ ফোকাছৰ পৰা মই ৰিম্পীয়ে বিদায় লৈছোঁ। কিন্তু আপোনালোকে অধিক বাতৰিৰ বাবে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল।